সাধু ময়ো অতিকে চিন্তিত। কি কলা প্ৰিয়তম? বিশ্বজয় কামনা আজি দানৱ ৰাজনৰ। নাই নাই মহাৰাজ, মিনতিৰে মই জনাও তাকে বন্ধ কৰকে ৰণৰ আয়োজন। অধৰ্মৰে আয়োজনে বীৰ শ্ৰেষ্ঠ দানৱ ৰাজনৰো জগতত আনিব কুখ্যাতি। রানী, মহারাজ, তুমি ভাবার মতেই বন্ধ করে দিও যদি এই যুদ্ধর অভিযান বাঢ়িবনে সঁচাকৈয়ে দানৱৰ সুখ্যাতি এই ধৰাত। অপযোগ, কুখ্যাতি আৰু গ্লানি এই তিনিবিধে নিশ্চয় হানিব পাৰে দানৱৰ এই যশ গৌৰৱৰ কলংকৰ কালিমা। ভুল ভুল রানী, অতিকে ভুল। জন্ম ললে দানৱ কুলত সিদিনাৰে পৰা তাক অহংকাৰী দেৱতা সমাজে হীন বুলি, নিচ বুলি, অনাৰ্য পৰ্বৰ বুলি, দুৰন্ত দানৱ বুলি দূৰতে বিদুৰ কৰে। লাগিলে যিয়েই নহওক সেই দেৱতাই সদায় বিদুৰ কৰে দানৱ সমাজক। তথাপিতো প্ৰিয়তম, মিনতিৰে মই জনাইছো তাকে বন্ধ কৰকে ৰণৰ আয়োজন। নতুবা ধ্বংস হ'ব এই দৈত্যকুল নিজ কৰ্মৰ ফলে। নুশুনাবা আৰু মোক এনেকুৱা বচন। মহাৰাজ, সৃষ্টি হলে ধ্বংস হয়, জন্ম হলে মৃত্যু হয়, জানে সকলোৱে। আৰু শুনা, সখাগৰ বিশ্বৰ অধীশ্বৰ মই হিৰণ্যকশিপু। যতও আছে দেৱতা ব্ৰাহ্মণ আদিতিৰ সন্তান, সকলোকে মই কৰিম নিৰ্মূল। কান্দি দেৱ মাতা অদিতিয়ে চকুলো ধুৱাব লাগিব। তথাপিতো ক্ষমা নাই, তথাপিতো দয়া নাই। অহংকাৰী অদিতিৰ অহংকাৰ ধূলিৰ লগত মিহলি কৰি উৰুৱাব লাগিব দানৱৰ বিজয় নিশান। নাই মহাৰাজ, মিনতিৰে মই পুনৰবাৰ জনাইছো তাকে বন্ধ কৰকে ৰণৰ আয়োজন। নতুবা ধ্বংস হ'ব এই দৈত্যকুল আৰু ধ্বংস হ'ব তুমি নিজেই কাৰ্যেশ্বৰ। মহাৰাজ, শুনাও কাদেশ ভাতৃক আপোনাৰ উলটি আহোঁতেও অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰাটো বুদ্ধিজনৰ দুখে কাম। তাৰ পৰিৱৰ্তে লোৱা স্বামী, লোৱা তুমি ধৰ্মত আশ্ৰয়। স্বামী, জননীৰো বাঢ়িব মান। মহাৰাজ, ধৰ্মৰ নামত মই শতবাৰ কৰোঁ মহাৰাজ, শুনি ধৰ্মৰ মহিমা দুই কাণ মোৰ হল জ্বলা কলা। নুশুনাব ধৰ্মৰ মহিমা। শুনা কয়াধু, শুনা শুনা জয়ধ্বনি কৰিছে আজি দানৱ সমাজে। জয় হিৰণ্যকবিৰৰ, জয় হিৰণ্যকবিৰৰ, জয় হিৰণ্যকবিৰৰ, জয় জয় জয়। হৌৱা কয়াধু, বহুদূৰ গ'ল আগুৱাই দানৱ বাহিনী। জয় হিৰণ্যকবিৰৰ, জয় হিৰণ্যকবিৰৰ, জয় হিৰণ্য
জয় গান নহয় এইটো যে বিষাদৰ গান চবে দানৱৰ জয়লক্ষ্মী দানৱৰী জয়লক্ষ্মী সৰি যায় আজি দূৰলৈ জ্বলালা যে কৰা জয় তুমি বিশ্ব ধ্বংসৰ হেতুকে নিৰ্বম্পিত কিন্তু তুমি নহবা কদাপি সময়ত দেখিবা তুমি চক্ষুৰে কিবা হৈ পৰিণামী অনাথ সময়ত